হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আৰু এতিয়া মই আছোঁ পাকঘৰত, সেইকাৰণে দেখাই দিছোঁ। আৰু এতিয়া মই আজিৰ সাজত বনাম, কৈ আছোঁ কি বনাম, মই দেখাই দিওঁ, কোৱাতকৈ মই দেখাই দিওঁ কি বনাম। এয়া পানীলাও বনাম। পানীলাও এটা আনিছিলোঁ, কিন্তু ইয়াৰে আধা মই খালোঁ আঞ্জা বনাই, আৰু এইখিনি আছে। এইখিনি এতিয়া মই বনাম আৰু কিহৰ লগত বনাম, দেখাই দিওঁ কিহৰ লগত বনাম। মই পানীলাও বনাম, এয়া মাছ জিৰাই ৰাখিছোঁ, কাৱৈ মাছৰ লগত বনাম। এতিয়া মই দেখাই দিলোঁ আপোনালোকক পানীলাও কিহৰ লগত বনাম। মই মাছখিনি ঠিক কৰি লওঁ আৰু পানীলাওখিনি কাটি মেলি লওঁ, তো সম্পূৰ্ণ এতিয়া মই গোটেইখিনি ৰেডি কৰি ল'লোঁ। এইপিনে লাও কাটি ৰাখিছোঁ আৰু এইটো চাইডে মাছ ফ্ৰাই কৰি আছোঁ। মাছ ফ্ৰাই কৰি হ'লে লাও দি পেলাই বনাম। তো মই আচলতে যিবোৰ বস্তু বনাওঁ সদায় চিম্পুলতে বনাওঁ, বহুত কিবা মছলা পাতি দি পেলাই নবনাওঁ, চিম্পুল খাই ভাল লাগে। আৰু এতিয়া মাছখিনি ফ্ৰাই কৰি হ'লে, এয়া ফ্ৰাই কৰি আছোঁ, হোৱা নাই, কিন্তু ফ্ৰাই কৰি হ'লে লাও দি পেলাই বনাম একদম চিম্পুলত। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব। মাছ ফ্ৰাই কৰি হৈ গ'ল, আৰু মাছ ফ্ৰাই কৰা কেৰাহীখনতে মই আকৌ সেইখিনি তেলতে এইখিনি পিঁয়াজ দিলোঁ, এটা কেঁচা জলকীয়া দিছোঁ, দিলোঁ নিমখ, এইখিনি দিলোঁ হালধি। এতিয়া অকণমান ৰঙা হোৱাকৈ ভাজি ল'ম। হালধি তেলত দিলে কি হয়, মানে যোনটো হালধি গোন্ধ ন, সেইটো মানে আঞ্জাত নাহেগৈ, সেইটো কাৰণে মানে হালধি তেলতে দিলে ভাল হয় আৰু। তো এতিয়া এইখিনি হালধি গোন্ধটো মৰালৈকে অকণমান ভাজি ল'লোঁ। এতিয়া আৰু মই লাওখিনি দি দিম ইয়াত। এয়া লাওখিনি দিলোঁ এতিয়া। আপোনালোকে এটা কথা মন কৰিব, মই যেতিয়া পাকঘৰত কিবা বনাওঁ, মানে ভিডিঅ' দিওঁ বনাই পেলাই, তো আপোনালোকে যেনেকৈ চিম্পুলত বনাই খাই বস্তুবোৰ, ময়ো তেনেকৈ বনাওঁ। কিয়নো মই বহুত বেছি বিশেষ একো বনাব নাজানো, সেইকাৰণে যিখিনি জানো চিম্পুলত যেনেকৈ বনাই খাওঁ, মই তেনেকৈ চিম্পুলত দেখাওঁ। ইয়াত একো মই মানে কি নতুনত্ব কিবা এড নকৰোঁ, যেনেকৈ মই চিম্পুলত বনাই খাওঁ তেনেকৈ আপোনালোককো দেখাওঁ। আৰু হয়তো আপোনালোকে সকলোৱে বনাব জানে এনেকৈ চিম্পুলত, কিন্তু মই ভাবোঁ যিহেতু মই বনাই আছোঁ, অকণমান ভিডিঅ' কৰি ৰাখোঁচোন, সেইকাৰণেহে ভিডিঅ' কৰি ৰাখোঁ। এতিয়া মই লাওখিনি ভালকৈ ভাজি ল'ম, আৰু যিহেতু লাওৰ পৰা পানী ওলাবই অলপ হ'লেও, সেই পানীখিনি শুহিবলৈ দিম। এতিয়া সেইকাৰণে মই ঢাকোন লগাই দিওঁ, আৰু ঢাকোন লগাই দিয়াৰ পিছত যেতিয়া লাওখিনি সিজিব একদম খাব পৰাকৈ, তাৰপিছত মই আকৌ গৰম পানী দিম। গৰম পানী দি পেলাই মাছ দি পেলাই ঢাকোন লগাই দিম, আৰু খাব পৰাকৈ ৰেডি হৈ যাব। এতিয়া মই লাওখিনি অলপ সময় হ'ল ভাজি থকা, এতিয়া ভাজি হৈছে যিহেতু অলপ পানীটো শুহি গ'ল, তাৰ কাৰণে এইখিনি দিছোঁ আদা, থেতালি পেলাই আদা দিছোঁ। আদা দিলে খাবলৈ সোৱাদটো ভাল হয়, আৰু এইখিনি এতিয়া মই ভালকৈ ভাজিম যাতে আদাৰ সোৱাদটো লাও মাজত সোমাই যায়। তো ভাজি হোৱাৰ পিছত ইয়াত গৰম পানী দি দিম, আৰু গৰম পানী দি পেলাই ঢাকোন লগাই দিম। ঢাকোন লগাই দিয়াৰ পিছত যেতিয়া অকণমান উতলিবলৈ আৰম্ভ কৰিব, তেতিয়া মই মাছ দি দিম, আৰু মাছ দিয়াৰ পিছত অলপ উতলিবলৈ দিম, আৰু লাৰুখিনি অকণমান ভাঙি দিম। ভাঙি দিয়াৰ পিছত যেতিয়া পানীটো শুহি অলপ মানে কি কমি যাবগৈ, তেতিয়া মই খাব পৰাকৈ ৰেডি হৈ যাব। এতিয়া এয়া মই পানী দি দিলোঁ, গৰম পানী বেছিকৈ দিছোঁ, কিন্তু গোটেইখিনি পানী শুহিবলৈ দিম, দি পেলাই অলপহে ৰাখিম, একদম গোটা যেন কৰিম, আৰু লাওখিনি ভাঙি দিলেতো এনেও গোটা যেন হ'ব। আৰু এতিয়া মই ইয়াত ঢাকোন লগাই দিওঁ, কিয়নো মাছ দিয়াও হৈ গ'ল যিহেতু, ঢাকোন লগাই উতলিবলৈ দিলে খাবলৈ ৰেডি হৈ যাব পানীখিনি শুহি গ'লে। তো ইমানখিনিয়ে। এতিয়া লাওখিনি হ'বলৈ দিছোঁ, ঢাকোন লগাই দিলোঁ, আৰু হোৱালৈকে ভাবিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতি লওঁ, কিয়নো আপোনালোকে হয়তো ভাবি থাকিব যে ডেইলি চিম্পুল ভিডিঅ' দিয়ে, ইয়াতনো কি শিকিবলগীয়া আছে, বা সকলোৱেতো জানেই এইখিনি, তেনেকৈ ভাবিব। আচলতে কি হয়, সেইটো সঁচা কথা। মোৰ ভিডিঅ' মানে কি, মই পাকঘৰৰ পৰা ভিডিঅ' দিওঁ ন, তো পাকঘৰৰ পৰা দিয়া ভিডিঅ'ৰ পৰা না আপোনালোকে একো এটা নতুনত্ব শিকিব নোৱাৰিব। কাৰণ শিকিবতো তেতিয়া পাৰিলে হয় ন, যদিহে মই নিজে কিবা বনাব জানিলোহেঁতেন। তেতিয়া মই নিজেও বহুত বিশেষ একো বনাব নাজানো,
বহুত পাকৈত নহয় বনোৱাত, একো বনাব নাজানো, মই নিজে চিম্পুলত যেনেকৈ বনাই খাওঁ বনোৱা সময়ত অকণমান ভিডিঅ' কৰি ৰাখোঁ, সেইখিনিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। সঁচা কথাটো ক'বলৈ গ'লে সিমানখিনিয়ে। গতিকে মোৰ পাকঘৰৰ পৰা দিয়া ভিডিঅ'ৰ পৰা আপোনালোকে নতুনত্ব একোৱেই শিকিব নোৱাৰিব। কেতিয়াবা এনেকুৱাও হয় ন, মানে কি যেতিয়া মানুহে অকলে থকা যায়, তেতিয়া যদি মানুহে সৰহীয়া মানুহৰ লগত থকা যায় তেতিয়াহ'লে বহুত কিবাকিবি বনোৱা যায় খোৱাৰ কাৰণে। কিন্তু মোৰ ক্ষেত্ৰত কি হয়, যিহেতু মই অকলে থাকোঁ, সেইকাৰণে ডিউটিৰ পৰা অহাৰ পিছত বহুত কিবাকিবি বনাই মেলি মানে টাইমটো হেৰি কৰি থাকিব মন নাযায়, এলাহ লাগে মানে। সেইকাৰণে মানে চিম্পুলত মই যি পাওঁ সেইখিনিকে বনাই মেলি খাই সোনকালে আজৰি হ'বলৈ চেষ্টা কৰোঁ, যাতে অকণমান আৰাম পাওঁ, তেনেকুৱা মোৰ ভাৱটো আৰু। তো অকলশৰে যিসকলে থাকে তেওঁলোকে হয়তো বুজিব যে বহুত কিবাকিবি বনালেও না অকলশৰে খাবলৈ মন নাযায়। সেইকাৰণে মানে ভাতকেইটাতো খাবই লাগিব, সেইকাৰণে মানে চিম্পুলত কিবা এটা বনাই খাই মেলি সোনকালে আজৰি হোৱাৰ চেষ্টা কৰোঁ। আৰু সেইকাৰণে মোৰ ভিডিঅ'ত নতুনত্ব নাপাব একো, মানে কি কিটচেনৰ পৰা দিয়া ভিডিঅ'ত নতুনত্ব নাপাব একো। তো চিম্পুলত যেনেকৈ মই বনাই খাওঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তো আশা কৰিছোঁ আপোনালোকে মোৰ কথাখিনিৰ পৰা বুজিছে মই কি ক'ব বিচাৰিছোঁ, যাতে মোক ভুল নুবুজে, সেইকাৰণে আপোনালোকৰ লগত কথাখিনি শ্বেয়াৰ কৰিলোঁ। চ' মই যেনেকুৱা তেনেকুৱা যাতে আপোনালোকে মোক একচেপ্ট কৰে আৰু যাতে ভুল নুবুজে। চ' ইমানখিনি আছিলে। তো আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।